হ্যালো, মোৰ নাম ৰাজীৱ বৰ্মন, মই গুৱাহাটী মানিকনগৰৰ পৰা আহিছোঁ। মই হাই মায়'পিক পেচেণ্ট আছিলোঁ, মোৰ পাৱাৰ -10 আছিলে। তো নেটত চাৰ্চ কৰি পেলাই মই ASG-ৰ বিষয়ে গম পালোঁ, ASG আই কেয়াৰ। এণ্ড দেন মই ASG আই কেয়াৰৰ দিছপুৰ ব্ৰাঞ্চ ভিজিট কৰিলোঁ। ইয়াত আহি কনচাল্ট কৰি গম পালোঁ যে কিউ-লাছিক কৰিব পৰা যাব। এণ্ড একৰ্ডিংলি মই কিউ-লাছিক কৰিলোঁ আৰু এতিয়া মই চশমা নোহোৱাকৈও দেখা পাওঁ। ইয়াত ASG-ত আহি মই যথেষ্টখিনি সুবিধা পালোঁ, গোটেইখিনি কথা তেওঁলোকে খুব ভালদৰে বুজালে আৰু সেইকাৰণে মই কনফিডেঞ্চো পালোঁ কৰিবৰ কাৰণে। ষ্টাফ হওক ডক্টৰ হওক বিৰাট ফ্ৰেণ্ডলি হয় এণ্ড বহুতখিনি হেল্পফুল হয়। তো ছাকচেছফুলি মোৰ অপাৰেশ্যন হৈ গ'ল আৰু এতিয়া মই চশমা নোহোৱাকৈ ভালদৰে দেখা পাই আছোঁ। তো থেংক ইউ।